হুজাই ট্ৰাক ড্ৰাইভাৰ ইউনিয়নৰ সম্পাদক নিজামুদ্দিনৰ সংবাদমে হুজাইৰ একাংশ মালবাহী ট্ৰাকসমূহৰ নথিপত্ৰ নথকাৰ অভিযোগ কৰে নিজামুদ্দিনে। এই অভিযোগ কৰাৰ কাৰণে নিজামুদ্দিনক প্ৰাণে মৰা ভাবুকি নিজামুদ্দিনক প্ৰাণে মৰা ভাবুকি একাংশ ড্ৰাইভাৰ আৰু মালিকৰ বিৰুদ্ধে। আজি মাতা মতলব হ'ল, আপোনালোকৰ মিডিয়াক মাতা মতলব হ'ল। আজি আমি ৰাতিপুৱা আমি কোৰ্টলৈ গৈছিলোঁ কিবা এটা স্মাৰকপত্ৰ ডি চি মহোদয় আৰু মাননীয় আমাৰ এছ পি মহোদয়লৈ দিবলৈ স্মাৰকপত্ৰ মানে লৈ পেলাই গৈছিলোঁ। এতিয়া আমি কোৰ্টৰ পৰাই গম পাওঁ পৰিবহণ শ্ৰমিক ইউনিয়নে আৰু এই মালিক ইউনিয়নৰ আঠজনমান মালিকে তেওঁলোকৰ চল্লিছটামান ড্ৰাইভাৰ লৈ পেলাই থানাত গৈছিল, গৈ পেলাই আমাৰ নামত কেছ দিছে। এতিয়ালৈ আমি গম নাপাওঁ কেছ কি দিছে, হ'লেও নিজৰ নিউজৰ মাধ্যমত কিবা এটা কৈছে আমি গম পাইছোঁ। আমি বোলে তেওঁলোকক মানে কিবা পইচা দাবী চাবি কি কি কৰি আছোঁ, এইটো চব মিছা কথা, চব কিন্তু মিছা কথা। যোৱা ৰবিবাৰে আমি যোৱা ৰবিবাৰে 21 তাৰিখে আমি ৰবিবাৰ দিনা আমাৰ কমিটি প্ৰত্যেক ৰবিবাৰে আমাৰ ইউনিয়ন অফিচত মিটিং হয়। তো মিটিঙত আমি এটা সিদ্ধান্ত লৈছিলোঁ বুজাই কমচে কম 80% গাড়ীৰ কাগজ নাই, 10 বছৰ 9 বছৰ 80% গাড়ীৰ কাগজ নাই, 80% এই আঠজনৰ গাড়ী মালিকৰ বেছিভাগ গাড়ীৰ কাগজে নাই। আৰু তেওঁলোকে ড্ৰাইভাৰৰ ৰাখে ডিমাপুৰৰ লাইচেঞ্চ থকা ড্ৰাইভাৰক ৰাখিছে, ডিমাপুৰৰ লাইচেঞ্চ থকা তেওঁলোকৰ বেছিভাগ ড্ৰাইভাৰৰ অৰিজিনেল লাইচেঞ্চো নাই। যোৱাকালি আমাৰ অফিচত এটা সিদ্ধান্ত লৈছিলোঁ তেওঁলোকে কিভাগে ইয়াত মেনেজ কৰি পেলাই গাড়ীকেইটা চলাই আছে কাগজ নাথাকা, আৰু আমি কাগজ আপডেট থকা গাড়ী চলাব নোৱাৰোঁ। তো আমি আমাৰ অফিচত আমি সিদ্ধান্ত লৈছিলোঁ যোৱাকালি পৰিবহণ কমিশ্যনাৰ তকলৈ আমি এটা লেটাৰ স্মাৰকপত্ৰ লিখিম আৰু আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়ালৈ এটা স্মাৰকপত্ৰ লিখিম কি হুজাই এফ চি আই চলা যিমান গাড়ী আছে স্পেচিয়েলি ইনকোৱাৰী হ'ব লাগে। আৰু যোৱা ৰবিবাৰে তেওঁলোকৰ মালিক ইউনিয়নে এটা মিটিং কৰিছে, পৰিবহণ শ্ৰমিক ইউনিয়ন মিলি পেলাই মালিক ইউনিয়ন মিলি পেলাই এটা মিটিং কৰিছে। মিটিঙত তেওঁলোকে সিদ্ধান্ত লৈছে যে আঠজন গাড়ী মালিক, মই নাম এজন এজন কৈ দিম, কাছেম, নেৱাজ, জাকিৰ, কি কয়, মমতাজ, আলিচান, শত্ৰুগম, শ্ৰী লাল সিং, শ্ৰী দেৱাংশু দেৱ, তেওঁলোকে মালিক ইউনিয়নৰ চব কমিটিৰ মানুহখিনি, তেওঁলোকে এটা সিদ্ধান্ত লৈছে। তেওঁলোকৰ 40টামান নিজৰ গাড়ী আছে কিন্তু তেওঁলোক মানে সম্পত্তি অলপ মানুহ, পইচা থকা মানুহ, তেওঁলোকে এটা সিদ্ধান্ত লৈছে তেওঁলোকৰ কালি মিটিঙত কি আমাক ৰাস্তাত য'তে দেখে তেওঁলোকৰ গাড়ী ড্ৰাইভাৰে আমাক মানে গাড়ী উঠাই মাৰি দিব লাগে। তো যিহেতু আমি এইটো গম পালোঁ তেতিয়া আমি কালি মিটিঙত এইটোৱে সিদ্ধান্ত ল'লোঁ কি আমি এতিয়া কি কৰিম, আমাৰতো এটাই উপায়, আমি বাচিবলৈ এটাই উপায়, আমি গুৱাহাটী পৰিবহণ বিভাগলৈ আমি লিখিম হুজাইত স্পেচিয়েলি ইনকোৱাৰী হ'ব লাগে। আৰু লগতে এইটোও লিখিম, এই যে 40টা গাড়ী আছে আঠজন মালিকৰ, তেওঁলোকৰ ড্ৰাইভাৰৰ একমাত্ৰ বেহা হ'ল এইটোৱে চাউল চুৰ কৰি নিজৰ বেতনটো পূৰাই লোৱা। মালিককেইটাই 4,000-4,500 বেতন দিয়ে, এতিয়া ড্ৰাইভাৰে চুৰি কৰিবই। তো আমি ভাবিছোঁ এইটো মানে আমি এফ চি আই বিভাগত লিখিম, লিখোঁতে ইয়াত মানে ভালকৈ প্ৰত্যেক ছ'চাইটিত এফ চি আইৰ পৰা চাউলটো লৈ যায়, ছ'চাইটিত গ'লে কাটা হ'ব লাগে। তো এইটোৰ লগতে সিদ্ধান্ত লৈছোঁ। তেওঁলোকে কি কৰিছে, যেতিয়া আমি আজি মানে ডি চি মহোদয়লৈ গ'লোঁ মানে লিখিত কিবা এটা দিবলৈ কটক, তেওঁলোকে কালি সিদ্ধান্ত লৈছে আমাক মানে ৰাস্তাত মাৰি পেলাব লাগে, তেওঁলোকে গাড়ী উঠাই মাৰি দিব। গাড়ীত এক্সিডেণ্ট হ'লে কিছু টেকনিকেল প্ৰব্লেম দেখাই পেলাই তেওঁলোকে ড্ৰাইভাৰটো বাচি যাবলৈ কাৰণে মালিককেইটাই কৈছে আমি বচাই ল'ম তোমালোকক, টেকনিকেল প্ৰব্লেম দেখাই পেলাই। যিহেতু আমি গম পালোঁ যেনেকৈ আমি খবৰ পাইছোঁ তেওঁলোকে কালি মিটিঙত এনেকুৱা এনেকুৱা সিদ্ধান্ত লৈছে, আৰু আমি ভাবিছোঁ আজি আমি কোৰ্টত এটা 107 ধাৰা কেছ কৰিম, কোৰ্টত কোৰ্টত এটা 107 ধাৰা কেছ কৰিম, এইটো আমি 107 ধাৰা কেছ কৰিলোঁ কোৰ্টত। তো আমি ৰাতিপুৱা গুচি গ'লোঁ কোৰ্টত, তেওঁলোকৰ চ'ৰ্চ লগাই থৈ দিয়ে আমাৰ পিছে পিছে আমি ক'ৰ পৰা ক'ত যাওঁ, তেওঁলোকে চ'ৰ্চ লগাই থৈ দিয়ে। যেতিয়া গম পালে আমি কোৰ্টত গৈছোঁ, তেওঁলোকে কি কৰিলে, পৰিবহণ শ্ৰমিক ইউনিয়নে তেওঁলোকৰ 40টা গাড়ী ড্ৰাইভাৰ লৈ পেলাই এফ চি আইটো বন্ধ দি দিলে, এফ চি আইটো বন্ধ দি দিছে। এফ চি আই বন্ধ, তেওঁলোকে এই এফ চি আই বন্ধ দিয়াৰ কাৰণে আমাৰ বহুত মানে গাড়ী মালিকৰো বহুত ক্ষতি হৈছে, আজি ট্ৰিপটো মাৰ খাই গ'ল। আৰু এই 40টা ড্ৰাইভাৰ লগত লৈ গৈ পেলাই পৰিবহণ শ্ৰমিক ইউনিয়নে আৰু এই 8জন মালিকে থানাত গৈ পেলাই এটা প্ৰেছ মিটো দিছে আমি গম পাইছোঁ, আৰু এটা কেছ দিছে মোৰ ওপৰত কি মই তেওঁলোকক বিভিন্ন মানে মেটাৰে মানে হাৰাশাস্তি দি আছোঁ, যোনটো একেবাৰে মিছা, একেবাৰে মিছা। আৰু কি কয়, আমি লিগেলি কিবা এটা ইনকোৱাৰী বিচাৰি আছোঁ, এইটো কি আমাৰ অধিকাৰ নহয় নহয় কি,
এইটো আমাৰ অধিকাৰ নাই নেকি কিবা আইনী অধিকাৰ মানে ইনকোৱাৰী বিচৰাটো? আমাক কেতিয়াও পুলিচ প্ৰশাসনে আজিলৈ সহায়তা নকৰে, মানে যোনটো যোনভাৱে হেল্প কৰিব লাগিছিলে এইটো ভাৱে নকৰে, আমাকে পিটে। এই যোৱা মাহৰ 5 তাৰিখতে আমাৰ এইখিনিতে পুলিচ বেৰিকেড আছে, তাতে নেমাজে মোক মাৰিছে, মৰাৰ পিছতো উল্টা পুলিচে মোৰ ওপৰতে ৰিয়েকশ্যন লৈছে, হেনা বোলে মইহে মাৰিছোঁ বোলে, মই কিন্তু টাচ কৰা নাই, হ'লেও মাৰিছে। আজিৰ লগতে আমি তেওঁলোকে আমাৰ যোৱা 21 তাৰিখে ইউনিয়নৰ ফাণ্ড কালেকশ্যন বন্ধ কৰি দিছিলে। আজি যোৱা 21 তাৰিখে আমাৰ গুৱাহাটীৰ পৰা অৰ্ডাৰ, লেবাৰ কমিশ্যনৰ অফিচৰ পৰা অৰ্ডাৰ আহিছে কি আমি আমাৰ ইউনিয়নৰ কাম কাজ সংবিধান মতলৈ কৰিব পাৰোঁ, চাৰ্টিফাই সংবিধান। তো আজি আমি এইটো গৈছিলোঁ মাননীয় DC মহোদয়ে দিবলৈ, মাননীয় SP মহোদয়ে দিবলৈ, আৰু আমাৰ হুজাই ভাৰপ্ৰাপ্ত বিষয়ক দিম। তো গৈছিলোঁ, তেওঁলোকে গম পালে কালি অহা মঙ্গলবাৰৰ পৰা হুজাই জিলা আগ্ৰগামী মালবাহী ট্ৰাক ড্ৰাইভাৰৰ ইউনিয়নৰ যোনটো ফাণ্ড কালেকশ্যন এইটো হ'ব। তেওঁলোকে এইটো গম পাই পেলাই আজি তেওঁলোকৰ 40টা ড্ৰাইভাৰ, 8 গাড়ী মালিকে তেওঁলোকৰ গাড়ীকেইটা খাৰা কৰাই পেলাই মোৰ ওপৰত এটা ভুৱা কেছ দিছে। আজিলৈ বহুত ভুৱা কেছ দিছে, যোনটো উদাহৰণ পুৰুষৰ তাত আছে। তেওঁলোকে ফেক কেছ দিলেও আমাৰ ওপৰত কেছ কিন্তু হৈ যায়। আমি কিন্তু যেনেকৈ আমাক মাৰিলেও কিন্তু আমি কেছ দিলে কিন্তু আমাৰ কেছ নহয়। সেইকাৰণে মই 10 বছৰৰ ভিতৰত ফাৰ্ষ্ট টাইম গৈছোঁ কিন্তু কোৰ্টত মই কেছ দিবলৈ আজি 1,07 ভাই মই জীয়াই থাকিব লাগিব, আমাৰ ইউনিয়নৰ কমিটিৰ মানুহকেইটা জীয়াই থাকিব লাগিব। যদি জীয়াইয়ে নাথাকোঁ, তেওঁলোকে পইচা বাহুবল ধনবল চব আছে, তেওঁলোকৰ তাত বাহুবল ধনবল চব আছে, তেওঁলোকে মাৰাই দিব পাৰে। সেইকাৰণে এনেকুৱাও দিন আছিলে মোৰ ৰাইট ভৰিটো ভঙাই দিছে তেওঁলোকে। আমি এইকাৰণে আমি হাত জোৰ কৰি পেলাই অসমত যদি ন্যায় ব্যৱস্থা থাকে, পুলিচ প্ৰশাসনৰ যদি ন্যায় ব্যৱস্থা থাকে, লাগিলে মই নিজামুদ্দিনৰ ওপৰত লিগেল ইনকোৱাৰী হওক, মই যদি গিল্টি হওঁ তো মই শাস্তি পাব লাগে, আৰু যোনে চোৰ থাকিব ইয়ে শাস্তি পাব লাগে। মই এইটোৱে বিচাৰিম মাননীয় মুখ্যমন্ত্ৰীলৈ, মই হাত জোৰ কৰি নিবেদন কৰিম, আমাৰ হুজাইত স্পেচিয়েলি ইনকোৱাৰী হ'ব লাগে, পৰিবহণ বিভাগত স্পেচিয়েলি ইনকোৱাৰী হ'ব লাগে। কাগজ নথকা গাড়ীকেইটা কেনেকৈ চলি যায় হুজাই? শত্ৰুগণ, দেৱাংশু দেৱ, বহুত মানে তেওঁলোকৰ গাড়ীও কিন্তু বাহিৰৰ পৰা 10 টকা আনি পেলাই কাটি পেলাই 6 টকা বনাই দিয়ে। আগতো আমি এলিগেশ্যন আনিছিলোঁ, তেওঁলোকে কৈছে আমি বোলে ফেক নিউজ ফেলাই দিছোঁ। আমি কিন্তু সত্য কৈ আছোঁ, আমাৰ আমাৰ কথাকেইটা কিয় কাম নাহে আমি বুজা নাই। তেওঁলোকৰ গাড়ী নকৰে, আমাৰ গাড়ী কৰে, আমাৰ কাগজ থাকি কাগজ অকে থকা কেইটা কৰে, তেওঁলোকৰ গাড়ী নকৰে, এই 8 গাড়ী মালিকৰ গাড়ীকেইটা কেতিয়াও নকৰে। ইয়াত আগৰ যিজন ডেপুটি কমিশনাৰ আছিলে, ইয়াৰ আগৰ এজন ডেপুটি কমিশনাৰ আছিলে, DC আছিলে, তেওঁ সদ্যহতে গুচি গ'ল, আমাৰ ইয়াৰ পৰা ট্ৰেন্সফাৰ হ'ল, তেওঁৰ ওচৰত আপোনালোকে গৈছিলে নেকি? বাৰে বাৰে গৈছিলোঁ, বহুত বাৰ গৈছিলোঁ। কোন আছিল DC তেতিয়া? নাই, তেতিয়া এই যে পাঞ্জাৱী কয় এজন আমাৰ DC আছিলে, ডাক্তৰ সাধুতা সিং, তেওঁ আমাৰ হুজাই মালিক এছ'চিয়েশ্যনৰ প্ৰেচিডেণ্টৰ মামেৰা ভাই। সেইকাৰণে মালিক ইউনিয়নৰ প্ৰেচিডেণ্ট শ্ৰী লাল সিং, তেওঁ মামেৰা ভাই। সেইকাৰণে আজি যেতিয়াৰ পৰা সত্যেন্দ্ৰ সিং, ডাক্তৰ সত্যেন্দ্ৰ সিং যেতিয়াৰ পৰা হুজাইত আছিলে, তেতিয়াৰ পৰা ইয়াত আমাৰ ওপৰত পক্ষপাতিত্ব হৈ আছিলে, ঠিক না? সেইটো আমি কিন্তু আগন্তুক দিনত আপুনি চাব আমি কিছু দাস্তাবেজ শ্ব কৰিম যে আমি তেওঁলোকক বাৰে বাৰে গৈছোঁ, কেতিয়াও আমাৰ কাম হোৱা নাই, মালিক ইউনিয়নে আমাৰ কাম হ'বলৈ দিয়া নাই। আমাৰ লগত ডক্টৰ সত্যেন্দ্ৰ সিঙে পক্ষপাতিত্ব কৰি আছিলে। এতিয়া কথা হ'ল, এতিয়া নতুন উপায়ুক্ত আহিছে, আজি 48 ঘণ্টা বা 72 ঘণ্টা হৈছে, 3-4 দিন হৈছে কাৰ্যভাৰ লৈছে অনুপম চৌধুৰী, আৰু হুজাই আৰক্ষী অধীক্ষক নতুনকৈয়ে আহিছে ক'বলৈ গ'লে, এতিয়া আপোনালোকে আশা কৰে নেকি সুবিচাৰ পাব বুলি? আমি আশাবাদী, আমাৰ এতিয়া যোনজন DC ছাৰ আহিছে তেওঁৰ পৰা আমি বহুত আশাবাদী, হুজাই লিগেল ইনকোৱাৰী হ'ব বুলি আশাবাদী। আৰু মই নিজামুদ্দিনে কওঁ, মই যদি গিল্টি হওঁ তো মোক জেলত ভৰাই তুলিব লাগে। মই যদি তেওঁলোকে 8 গাড়ী মালিকে 40 ড্ৰাইভাৰে, মোৰ সংগঠনটো 40 ড্ৰাইভাৰ যদি নহয়, 400 আমাৰ মেম্বাৰ আছে কমিটি, হ'লেও এই যে 40 ড্ৰাইভাৰ, এই 40 ড্ৰাইভাৰ কিন্তু আমাৰ সন্থা নহয়,
আমাৰ সন্থা নহয়, তেওঁলোকে যে পৰিবহণ শ্ৰমিক সন্থা, আৰু তেওঁলোকে এই পৰিবহণ শ্ৰমিক সন্থাটোৱে বহুত বছৰৰ পৰা মানে দুৰ্নীতি চলাই আহিছে, বহুত বছৰৰ পৰা, যোনটো আমি আমাৰ লেবাৰ বিভাগত আমি লিখিত কমপ্লেইন কৰিছোঁ 1990ৰ পৰা তেওঁলোকৰ ওপৰত ইনকুৱাৰী হ'ব লাগে, লিগেল ইনকুৱাৰী হ'ব লাগে। বৰুণ বৰকাষ্টক তেওঁলোকক মই আগতে দুবাৰ মিলিছোঁ, তেওঁ বহুত ভাল মানুহ, আমি তেওঁৰ পৰা আশাবাদী, আজিও গৈছিলোঁ তেওঁ লগ কৰিবলৈ, কিবা মানে কোৰ্টত আমাৰ লেট হৈ গ'ল, লগ কৰিব নোৱাৰিলোঁ, অহাকালি আমি তেওঁকো লগ কৰিম, আমি এটা স্মাৰক পত্ৰ দিম। হাঁ, আৰু বুজাই এই যে মানে কাগজ নাথাকা যিকেইটা গাড়ীয়ে মানে ষাঠিটামান হ'ব, ষাঠিটামান বিভিন্ন ছচাইটিত যায়, যেনেকৈ আমাৰ হুজাই বিভিন্ন ছচাইটিত যায়, হেৰা নিশ্চয় কৰে, আমি বহুতবাৰ আমি ধৰাই দিছোঁ, আপোনালোকৰ মিডিয়াৰ মানুহেও গম পায়, আমি যোৱা লকডাউনৰ সময়ত ধৰাইছিলোঁ, ধৰালেও কি হয় গাড়ী আকৌ তাৰ পৰা থানাৰ পৰা কেনেকুৱাকৈ ৰিলিজ হৈ যায় আমি গম নাপাওঁ, কেনেকুৱাকৈ ৰিলিজ হৈ যায় গম নাপাওঁ। তেওঁলোকে মানে বিভিন্ন জেগাত আমি এইকেইদিনত এই যে যোৱাকালি আমি এটা মিটিঙৰ সিদ্ধান্ত লৈছিলোঁ, আমি মিডিয়াৰ সহায়তা মাঙিম, পুলিচ প্ৰশাসনৰ সহায়তা মাঙিম, তেওঁলোকে এই চাউলকেইটা ক'ত ক'ত ধৰাই আপোনালোকৰ মাধ্যমত আমি ৰঙে হাতে ধৰাই দিম, ৰঙে হাতে ধৰাই দিম আপোনালোকৰ মাধ্যমত। মূল নায়ক এজন নহয়, আঠজন, এক নম্বৰ কাছেম, দুই নম্বৰ তেওঁ ল'ৰা নেৱাজ, তেওঁ কিন্তু এটা সময় যদি তেওঁ নাম আৰু এটা আছে, মই ভালকৈ নাজানো তেওঁৰ নাম, তেওঁ এসময়ৰ হুজাইৰ গাঞ্জাৰ টপ বিজনেছমেন, কিন্তু পুৰা জি আৰ পিৰ পৰা লৈ পেলাই থানাটো যদি